ব্যক্তিরে অসম সাহিত্য সভার প্রত্যেকটো কামক প্রত্যেকটো কথার উপর নিরীক্ষণ করি নিজের বিশ্লেষণের মতামত দিয়ার অধিকার আছে। রাইজ আপনার মতামত ভাল বেয়া দুইটাই সেইবিলাকে অসম সাহিত্য সভার সাহিত্য সভার চালিকা শক্তি অধিকভাবে আগ্রহী দিব পারিব সাহিত্য সভার। গতিকে মই তেখেতসকলকো মোর ফালৰ পৰা নমস্কার জানাইছো। যোৱা তিনিটা বছৰত যিবোৰ ঘটনা পৰিঘটনা সন্মুখীন হৈ আছো সেইবোৰৰ এটা কোনো আভাস মই দিব খুজিছো যে আমি যেতিয়া অসম সাহিত্য সভাৰ পৰা বিচাৰিছিলো যে অসমৰ লোক সেৱা আয়োগত 1980 চনৰ ৰাজ্য ভাষা আইন মতে সকলো ব্যৱস্থাপনা ৰাখিব লাগে, লগতে অসমীয়া ভাষাৰ এখন বাধ্যতামূলক প্ৰশ্ন কাকত থকা উচিত। কাৰণ যিসকল প্ৰশাসকক এই পৰীক্ষাৰ দ্বাৰা নিযুক্তি দিয়া হ'ব তেওঁলোকে স্থানীয় ভাষাত প্ৰশাসন চলোৱাটো ভাল আৰু ৰাইজক ওচৰ চাপিব পাৰে। যে নহওক আমি দেখা পালোঁ যে সেই কাকতখন বদলোৱাৰ যি ব্যৱস্থা কৰা হ'ল তাৰ বিৰুদ্ধে অসম সাহিত্য সভাই বিভিন্ন ধৰণে বিভিন্ন মঞ্চত আৰু অসম চৰকাৰৰ লগতো আলোচনা কৰিছিলোঁ। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো আমাৰ মতামত জনাইছোঁ। এটা কথা ৰাখি মনত ৰাখিব, আমি কি কাৰণে গুৰুত্ব দিছোঁ যে অসমীয়া ভাষাৰ প্ৰশ্ন কাকতখন এ পি এছ চিৰ প্ৰশ্ন কাকতৰ লগত সংযোজিত হ'ব পাৰে। ইয়াত একো নতুনত্ব নাছিলে, এইকাৰণে নতুনত্ব নাছিলে যে ভাৰতৰ প্ৰায়বোৰ প্ৰদেশতে তেওঁলোকৰ প্ৰাদেশিক লোকসেৱা আয়োগবিলাকত এনেকুৱা পৰীক্ষাত তেওঁলোকে নিজৰ নিজৰ ভাষা বাধ্যতামূলক কৰিছে। কিয়? এইকাৰণে কৰিছে যে তেওঁলোকৰ ভাষা আইন যিখন আছে তেওঁলোকৰ তাত তেওঁলোকে আগুৱাই নিব বিচাৰে। লগতে আৰু এটা গুৰুত্বপূৰ্ণ কথা মই কৈছোঁ, সেই কথাষাৰ হ'ল যে আজি 1965 চনমানৰ পৰা গোটেই বিশ্বত এটা কথা চাৰিওফালে চৰ্চিত হৈছে, সেই কথাষাৰ হ'ল যে ভাষা এটা জীয়াই থাকিব লাগিলে ভাষাটোৰ লগত অৰ্থনীতিৰ সম্পৰ্ক থাকিব লাগিব। আপুনি জীৱন জীৱিকাৰ প্ৰতিটো প্ৰণালীৰ লগত ভাষা সাহিত্যৰ এক মেলামোকৰ সম্পৰ্ক আছে। সেইকাৰণে মই লিখিছিলোঁ এবাৰ সাহিত্য সভাটো বহুত বাৰ আমি কথা পাতিছোঁ এই সম্পৰ্কত যে ইকনমিক্স অফ লেংগুৱেজ ধাৰা ভাষাৰ কি অৰ্থনীতি সেই বিষয়টো আজি গোটেই বিশ্বত বিয়পি পৰিছে। কাৰণ বহুতো কম সংখ্যক ব্যক্তিয়ে কোৱা ভাষা পৃথিৱীৰ পৰা বছৰে নাইকিয়া হ'বলৈ ধৰিছে। এটা ভাষা নাইকিয়া হৈ যোৱা মানে এটা জাতিৰ সংজ্ঞা নাইকিয়া হৈ যোৱা। এইবোৰ কথাৰ কাৰণে আমি দাবী কৰিছিলোঁ যে এনেকুৱা ধৰণে আমাৰ ভাষাটোৰ লগত আমাৰ বৃত্তি আমাৰ নিয়োজন সকলো জড়িত হ'ব লাগে। তাৰ কাৰণে অসমীয়া ভাষাত তেওঁ এখন চাৰ্টিফিকেট লাগিব বুলি কোৱা হ'ল। তাৰপিছত দেখা গ'ল যে অসম সাহিত্য সভাই যিবিলাক আমাৰ ভাষা শিক্ষা কেন্দ্ৰ পাতিছিলোঁ সেই কেন্দ্ৰত আগতে যদি 162 জন মানুহ আছিলে পঢ়িছিলে ল'ৰা ছোৱালীয়ে, এই পৰীক্ষাৰ পৰীক্ষাৰ্থীকাৰ কাৰণে যেতিয়া বাধ্যতামূলক কৰা হ'ল এবছৰ দুবছৰৰ ভিতৰত মোৰ পৰিয়ালত 962 জনলৈ বৃদ্ধি হ'ল। কিয়? চবেই বিচাৰে ভাষাটোৰ লগত অৰ্থনীতিৰ সম্পৰ্ক আছে। ভাষাটো জানিলে যদি মই এটা চাকৰি পাব পাৰোঁ, ভাষাটো জানিলে যদি মই এখন শ্বপিং মলত চাকৰি কৰিব পাৰোঁ, তেতিয়াহ'লে মই কিয় ভাষাটো নাজানিম? এই ধৰণৰ কথাই আমাক আটাইকে নিশ্চয় চুই গৈছে। মই আপোনালোকক আকৌ ঘৰ আহিছোঁ এই সম্পৰ্কত। মই কৈছোঁ যে শ্বপিং মল এখনত যেতিয়া মই যাওঁ গুৱাহাটীত শ্বপিং মলত মই যেতিয়া সুধো এইটো বস্তুৰ দাম কিমান, মোক মোৰ নিজৰ ভাষাত উত্তৰ দিয়া নহয়।
মই কোনো তুমি যে অসমীয়া ভাষা জানা নাই কি অসমীয়া কোৱা নাই তেওঁলোকে কয় ছাৰ অসমীয়া ভাষাত যদি মই উত্তৰ দিওঁ আপোনাক মোৰ চাকৰিটো যাব ৰাইজ নিজৰ ভাষাত নিজৰ ঠাইত কথা ক'ব নোৱাৰে মানুহে কওকচোন নিজৰ ভাষাত নিজৰ কথা কৈ পেলাই কি চাকৰি কৰিব নোৱাৰিব তাতে দুৰ্গতি ক'ত আছে সেইকাৰণে ৰাইজ আপোনালোকে এটা কথাই জানি লওক যিটো কথা মই যোৱা তিনি বছৰে চেষ্টা কৰিছোঁ যে মোৰ ভাষা মোৰ গৌৰৱ সেই শ্লোগানটো আমি যোৱা তিনি বছৰ অসম সাহিত্য বা বিভিন্ন অনুষ্ঠানত দি আহিছোঁ মই মোৰ ভাষাটোক লৈ গৌৰৱ কৰিব জানিব লাগিব এনেকুৱা এটা ভাষা যে 2000 বছৰ বা তাৰ আগৰ পুৰণি আমি এতিয়া পাইছোঁ যে বহুত আগৰ পৰাই অসমীয়া ভাষা চলি আছে লিপি আমাৰ অতি পুৰণি লিপি অৱশ্য কোনোবা এটা ৱেবছাইটত যদি আমাক কোৱা হয় যে অসমীয়া ভাষাৰ কোনো লিপি নাই কওক আপোনালোকে সুখ পাবনে মনটো